Hello everyone, welcome back to my channel. Aji etu video apnalokor kane imane important je apnaloke etu kotha bhalke hunibo je apnaloke je written of jiman marks paleu apnaloke jodi eba physical tu bhal no hoy jikono te ho physical jodi bhal no hoy tenale apnaloke tar consequences ba tar porinam tu bhugibo lagibo kiyono physical tu eba bahut matter koibo agote amar time ot ki asile education qualification ot mark asile master degree hole 6 mark paisilu বেচেলর ডিগ্রি হলে 4 মার্ক পাইছিল এনেকুৱা আপোনালোকৰ স্পৰ্টছৰ সার্টিফিকেট থাকিলে মার্কস পাইছিল কিবা ইন্টারন্যাশনাল বা ন্যাশনাল লেভেলৰ মেডেল পালে আপোনালোকে পাইছিল 10 মার্ক সো এইকিটা বস্তুতে বহুতখিনি বুষ্ট আপ কৰি দিয়ে ৰিজাল্টটো আপোনালোকৰ ফেভাৰত আনিবলে কিন্তু এইবা হেবো একোৱে নাই এবা হেবো একোৱে নাই এবা অকল এনসিসিত 5 মার্ক আছে এনসিসিত 5 মার্ক আছে ভাইভা 5 মার্ক আছে আৰু আপোনালোকৰ ৰিটেন আৰু ফিজিকেল এডুকেশ্যন কোৱালিফিকেশ্যনত এইবাৰ মার্কছ নাই যিমানটো লৈকে মই জানো সো আপোনালোকে ফিজিকেল টেষ্টটো কিমান এটা ইম্পৰটেন্ট আপোনালোকৰ কাৰণে ইম্পৰটেন্ট হ'ব হেতু আপোনালোকে এবাৰ ভাবিছক আৰু ফিজিকেল টেষ্টৰ কাৰণে কেনে ধৰণে প্ৰিপৰেশ্যন কৰিব তাৰ কাৰণে আজি এইটো ভিডিঅ'ত কম সো ভিডিঅ'টো আপোনালোকৰ কাৰণে ইম্পৰটেন্ট লগতে আপোনালোকৰ কাৰণে ইন্টাৰেষ্টিংও হ'ব কিয়নো ইয়াত মই সকলোখিনি কথা কম যে আপোনালোকে ষ্ট্ৰেটেজিটো কি ল'ব যে ফিজিকেল টেষ্টত মই কেনেকৈ ষ্ট্ৰেটেজি ল'ম যিটোৱে মোক হেল্প কৰিব আৰু আপোনালোকৰ ফিজিকেল টেষ্টত ট্ৰেক টু কে মিটাৰ হয় এ বিট কে মিটাৰ হ'ব এ পি আৰত কিমান হ'ব বা আপোনালোকৰ ইউ বি এছ আইত কিমান হ'ব সেই সকলোখিনি কথা ক'ম চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' চ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কওঁ যে আপোনালোকে যিটো মোৰ সপোন পূৰ হ'ল বুলি ভিডিঅ' এটা দিছিলোঁ আমাৰ ইয়াৰ 51st বেচিক কোৰ্চৰ যিটো ভিডিঅ' দিছিলোঁ সেইটোত আপোনালোকৰ বহুত মৰম পাইছোঁ 200K ভিউজ পাৰ হৈ গৈছে ইমানখিনি মৰম দিয়াৰ বাবে ধন্যবাদ আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰেৰণাদায়ক ভিডিঅ' বা যিবিলাকে আপোনালোকক মটিভেট কৰি থাকে তেনেকুৱা ধৰণৰ ভিডিঅ' মই নিশ্চয় আনি থাকিম লগতে আপোনালোকে মোৰ জীৱনত কি হৈছে সেইটোও গম পাব লগতে আপোনালোকে নাজানিবলগীয়া বা নাজানিবলগীয়া নজনা কথা বা না নিশিকা কথা এইখিনি কথাও আপোনালোকে মোৰ চেনেলটোত শিকি থাকিবলৈ পাব যিয়ে হওক ৰিটেন টেষ্ট হওক ফিজিকেল টেষ্ট হওক বা অনাগত দিনত যিবিলাক বস্তু আহি থাকিব যিখিনি কথা মই যিমান জানো বা মই যিমানখিনি আপোনালোকক শিকাব পাৰোঁ সিমানখিনি শিকাবলৈ চেষ্টা কৰি থাকিম সময়ৰ অভাৱ হয় তথাপিও মাজতে 5 মিনিট 10 মিনিট এনেকৈ উলিয়াই পিনি আপোনালোকৰ কাৰণে যিমান পাৰোঁ সিমান ভিডিঅ' দিবলৈ চেষ্টা কৰি আছোঁ কেতিয়াবা কি হৈ যায় মুখৰ পৰা কেতিয়াবা কিছুমান ৱৰ্ড বা কেতিয়াবা ক'ৰবাত মিষ্টেক হৈ যায় সেইবিলাকো আপোনালোকে চাব এইটোত ইমান ভুল ধৰি নাথাকিব কিয়নো জলদি জলদি কোনো স্ক্ৰিপ্ট মই নবনাওঁ মই মোৰ মনত যিমানখিনি কথা থাকে সকলোখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰোঁ সেইটো কাৰণে মানে কিবা যে এটা ভিডিঅ' ক্ৰিয়েটৰ টাইপত নহয় মই এটা আপোনালোকৰ ককাই ভাই হিচাপে মই এটা ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ যাতে আপোনালোকে এইখিনি কথা জানি থওক চ' ফিজিকেল টেষ্টটো কেলেই ইম্পৰ্টেণ্ট আপোনালোকৰ ৰিটেনত আপোনালোকৰ 80+ যদি মানে মাৰ্কছ পায় বা 90+ মাৰ্ক পায় কিয়নো এইবাৰ কাট অফটো বেছি যাব সেইটো আপোনালোকে হয়তো জানে কিয়নো পোষ্ট কম পোষ্ট যদি কম নহ'লহেঁতেন বোলে 300-400 পোষ্ট থাকিলেহেঁতেন তেতিয়া কাট অফটো কম থাকিলেহেঁতেন কিন্তু এইবাৰ পোষ্ট কম কাৰণে কি হ'ব কাট অফটো যিমান হয় বেছি যাব আৰু আপোনালোকে নাভাবিব 80 পোৱাটো ইমান ইজি কথাও নহয় আৰু 80 পোৱাটো ইমান টানো নহয় বহুত লয় 80 ওপৰত সেইটো কাৰণে অসমত এতিয়া এটলিষ্ট 50,000টো লয় দিব ল'ৰা ছোৱালীয়ে 50,000টো মিনিমাম দিবই আৰু চবেই এতিয়া এ পি এছ চি কাৰণে প্ৰিপেৰেশ্যন কৰি আছিলে থাৰ্ড গ্ৰেডৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছিলে ত' অভিয়াছলি আপোনালোকে চব প্ৰিপেৰেশ্যন হৈ পিনি দিছিলে প্ৰিপেয়াৰ হৈ দিছিলে সেইকাৰণে কাট অফটো অভিয়াছলি হাই যাব চ' আপোনালোকে 80 পাওক 85 পাওক বা 90 পাওক যদি আপোনালোকে ফিজিকেলি যদি সক্ষম নহয় বা আপোনালোকে যদি ফিজিকেল টেষ্টটো ভাল কৰিব নোৱাৰে সেইটো কিন্তু আপোনালোকে কনচিকুৱেঞ্চেছ পাব লাগিব কিয়নো কনচিকুৱেঞ্চেছ এইটো কাৰণে পাব কৈছোঁ আপুনি যদি 90 পায় আপুনি যদি ফিজিকেল টেষ্টটো জাষ্ট ক্লিয়াৰ কৰি যায় 21-22 নম্বৰ লৈ 21-22 মাৰ্কছ লৈ আপোনালোকৰ ওচৰত যদি এন চি চিও নাথাকে তেনেহ'লে আপোনালোকৰ মাৰ্কটো কিমান হ'ব 112-111 এনেকুৱা হ'ব তাৰপিছত যিটো 80 পাব 80 পাই যদি সি 35 যদি সি কি বুলি কয় ফিজিকেল টেষ্টত মাৰ্কছ পায় লং জাম্প এক্সেলেণ্ট মাৰিব পাৰে ৰানিঙো যদি ভাল হয় 35 পালে কি হৈ যাব তাৰ 115 বুজি পালে সেইটো কাৰণে এইটো হেৰিয়ত নাথাকিব যে আপোনালোকে ফিজিকেল টেষ্টটো ইনে জাষ্ট ক্লিয়াৰ কৰিলে হ'ব এইবাৰ জাষ্ট ক্লিয়াৰ কৰিলে নহ'ব সেইটো কাৰণে ফিজিকেল টেষ্টটো ভাল কৰিব লাগিব
আৰু বহুতৰ এনেকুৱা আছে অকল পঢ়া শুনা কৰি থাকে যি অকলে মানে পঢ়িয়ে থাকিলে দৌৰা মেলা নকৰিলে আজিলৈকে চ' মই বাৰে বাৰে কৈ আছিলোঁ আপোনালোকে দৌৰা মেলা কৰাটো বহুত ইম্পৰ্টেণ্ট জাম্পৰ কাৰণে প্ৰেক্টিছ কৰি থকাটো বহুত ইম্পৰ্টেণ্ট এতিয়াও আপোনালোকৰ ওচৰত এম্পল টাইম আছে বহুত টাইম আছে বহুত বহুত টাইম আছে আপোনালোকে এতিয়াও লং জাম্পটো এক্সেলেণ্ট মাৰিব পাৰিব এতিয়া আপোনালোকে ৰানিংটো ভাল কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে এতিয়া মানে ভয় খাব নালাগে যিমান পাৰে সিমান কষ্ট কৰি যাওক যোনে যোনে ভাবিছে মোৰ কাট অফ ক্লিয়াৰ হ'ব বা যাৰ যাৰ আশা আছে যে মই এইটো ক্লিয়াৰ কৰিব পাৰিম তেওঁলোকৰ কাৰণে এইটো কৈছোঁ যে এতিয়া যি এক্সামেই নহওক এইটো ফিজিকেল টেষ্টৰ হ'ব সেইটো কাৰণে আপোনালোকে যিমান পাৰে সিমান এতিয়া প্ৰেক্টিচ কৰক এটা কথা কওঁ যে আপোনালোকে বেছি ৰাতিপুৱাও প্ৰেক্টিচ কৰিব নালাগে অলপ এনেকুৱা 7টা-8টামান বজাৰ পৰা প্ৰেক্টিচ কৰা ষ্টাৰ্ট কৰক কিয়নো যেতিয়া আপোনালোকে দৌৰিবলৈ যাব তেতিয়া 9টা-10টা বাজিব সেই 9টা-10টাত দৌৰিবলৈ পাব চ' আপোনালোকে সেইখিনি প্ৰেক্টিচ কৰাটো বহুত দৰকাৰী বুজি পালে আৰু এটা কথা কওঁ লং জাম্পত এক্সেলেণ্ট মাৰিবলৈ হ'লে আপোনালোকে ভৰি এক্সপ্ল'ছিভ পাৱাৰটো বঢ়াব লাগিব ভৰি এক্সপ্ল'ছিভ পাৱাৰটো কেনেকৈ বঢ়াব কোনখিনি এক্সাৰচাইজ কৰিব তাৰ ওপৰত বহুত ভিডিঅ' দিয়া আছে আপোনালোকে মোৰ চেনেলত গৈ এই প্লে'লিষ্টত চাব লং জাম্প টিপ্ছ বুলি এটা প্লে'লিষ্ট পাব সেই লং জাম্পত আপোনালোকে বেচিকৰ পৰা একদম এডভান্স যিমানখিনি বস্তু আপোনালোকক দৰকাৰ হয় সকলোখিনি আপোনালোকে তাতেই পাব বুজি পালে তাৰপিছতে আপোনালোকে ৰানিং ৰানিং কেনেকৈ কৰিব ৰানিং কৰোঁতে আপোনালোকে কোনটো পদ্ধতি এপ্লাই কৰিব লাগে বডি কেনেকুৱা থাকিব লাগে ভৰি কোনটো পজিশ্যন থাকিব লাগে এই সকলোখিনিৰ ওপৰত আগতে ভিডিঅ' দি থৈছোঁ সেইখিনি বস্তু আপোনালোকে ফ'ল' কৰক সেইখিনি কৰিলেও আপোনালোকৰ কাৰণে বহুত লাভ হ'ব ৱাৰ্ম আপ কৰিবলৈ শিকক এ বি চি এক্সাৰচাইজ কেনেকৈ কৰে সেইখিনি শিকক সেইখিনি জানিব লাগিব তেতিয়াহে আপোনালোকৰ কি হ'ব গাটো ইঞ্জুৰি নহয় ইঞ্জুৰি হ'লে আপোনালোকৰ কি হ'ব বাই চান্স আপোনালোকৰ কিবা এটা হৈ যাব আপুনি প্ৰেক্টিছ কৰিব নোৱাৰিব সেইটো কাৰণে সাৱধানতাও ৰাখিব লাগিব যিমান সাৱধান হ'ব সিমানে আপোনালোকৰ নিজৰ কাৰণে ভাল হ'ব সেইকাৰণে মই বাৰে বাৰে কৈ আছোঁ যিমান পাৰে সিমান নিজক সাৱধানভাৱে ৰাখি নিজক যিমান পাৰে সিমান প্ৰেক্টিচ কৰক নিজে প্ৰেক্টিচ কৰিলেহে আপোনালোকে কি কৰিব পাৰিব সেই কনফিডেন্সটো বিল্ড কৰিব পাৰিব এতিয়া আপোনালোকৰ টাইমটো কভাৰ হয়নে নহয় চাব লং জাম্পত কিমান আহিছে সেইটো চাব নিজক ইভালুৱেট কৰিব যে কেনেকৈ মোৰ ক'ত ভুল হৈছে আপোনালোকে ভিডিঅ' বনাই বনাই শ্ল' মো কৰি চাব যে মোৰ ক'ত ভুল হৈছে ক'ত শুধৰালে ভাল হ'ব মই আগতে দি থৈছোঁ লং জাম্পৰ পূৰা একদম চাইণ্টিফিক ৱেত যে কেনেকৈ জঁপিয়াব লাগে কেনেকুৱা বডি পজিশ্যন হ'ব লাগে কেনেকৈ দৌৰি আহিব লাগে কেনেকৈ লং জাম্প পিটত ভৰি পেলাব লাগে কেনেকৈ হাইটটো ল'ব লাগে কেনেকৈ গৈ লেণ্ড কৰিব লাগে এই সকলোখিনিৰ ওপৰত দিয়া আছে আপোনালোকে এটা কথা মই বাৰে বাৰে কৈছোঁ আপোনালোকক যে লং জাম্পটো এক্সেলেণ্ট মাৰিব পাৰিবই লাগিব লং জাম্প যদি এবাৰ এক্সেলেণ্ট মাৰিব নোৱাৰে তেনেহ'লে আপোনালোকে মাৰ্কছটো যিমানটো পাব লাগে সেইটো পাব বা সেইটো কভাৰ কৰিব নোৱাৰিবও পাৰে সেইটো কাৰণে লং জাম্প যোনে যোনে এক্সেলেণ্ট মাৰিব পাৰে তেওঁলোকৰ কাৰণে এটা ভাল সুবিধা আছে এইবাৰ কিয়নো লং জাম্প এক্সেলেণ্ট মাৰি দিয়াৰ লগে লগে আপোনালোকে 20 মাৰ্ক পাব ৰানিঙত আপোনালোকে যেনে তেনে ক্লিয়াৰ কৰি যদি অলপ ভালকৈও ক্লিয়াৰ কৰে 15-14 মাৰ্ক আৰামত পাব সেয়ে তেতিয়া আপোনালোকৰ ফিজিকেলত 35-34 মাৰ্কছ আৰামত আহি যাব তাৰপৰা ভাইবাটো আপোনালোকে এতিয়া এটা ভালকৈ দিলে আপোনালোকে 4-5 মাৰ্ক ধুনীয়াকৈ পাব সেইকাৰণে কৈছোঁ বাৰে বাৰে কাৰণ এন চি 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 চাৰ্টিফিকেট থকা মেবি ইয়াত কোৱালিফাই কৰিবও পাৰে নকৰিবও পাৰে এনেকুৱা থাকিব পাৰে কৰি থাকিলেতো আপোনালোকৰ কাৰণে ভালেই হয় যদিও নাই তেতিয়া আপোনালোকে ফিজিকেল টেষ্টত যিমান পাৰে সিমান মাৰ্ক উঠাবলৈ চেষ্টা কৰক মই মোৰ নিজৰ ফালৰ পৰা কৈছোঁ যে আপোনালোকে ফিজিকেল টেষ্টটো বহুত ইম্পৰ্টেণ্ট দি লওক ৰিটেনটোক যিমান ইম্পৰ্টেঞ্চ দিছে ফিজিকেল টেষ্টটোক সিমান বা তাতকৈ বেছি ইম্পৰ্টেঞ্চ দিয়ক কাৰণ এইটোহে আপোনালোকৰ ফিউচাৰটো ডিচাইড কৰিব যে আপোনালোকে চাকৰিটো পাব নে নাপাব সেইটো কাৰণে ফিজিকেল টেষ্টক মহত্ব দিয়ক ফিজিকেল টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰক কেনেকৈ কি কৰিব ৱৰ্কআউট প্লেন দিয়া আছে লং জাম্পৰ কাৰণে সকলো ভিডিঅ' দিয়া আছে সকলোখিনি ফ'ল' কৰক কিবা নাজানিলে কমেণ্ট বক্সত কমেণ্ট কৰক যে আপোনালোকে কি নাজানে কি শিকিব বিচাৰে তাৰ ওপৰত মই আপোনালোকলৈ নিশ্চয় ভিডিঅ' লৈ আহি দিম আৰু চাকৰিটো পাবই লাগিব আপুনি এনি হাও চাকৰিটো পাব লাগিব এইবুলি ভাবি লওক আৰু ভালদৰে প্ৰেক্টিছ ষ্টাৰ্ট দিয়ক চ' ভিডিঅ'টো আজি ইমানেই আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আপোনালোকে মোক কমেণ্ট বক্সত নিশ্চয় জনাব চেনেললৈ নতুনকৈ চাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব টিল দেন ষ্টে হেপী ষ্টে হেল্ডি